আজি আমি বিভিন্ন দল সংগঠনৰ লগত লগ লাগি ইয়াক সভা এখন কৰিলোঁ। আমাক ৭২ ঘণ্টা সময় দিয়া হৈছিলে ডেৰগাঁও ব্যৱসায়ী সন্থা, শ্যামসুন্দৰ আগৰৱালা, প্ৰদীপ খদৰীয়া আৰু প্ৰদীপ কাব্ৰাক এই দায়িত্ব দিয়া হৈছিলে যে ৭২ ঘণ্টাৰ ভিতৰত গৌৰৱ সোমানীয়ে ডেৰগাঁৱৰ ওচৰত ক্ষমা খুজিব লাগে বুলি আমি আলোচনা কৰি মেলি গৌৰৱ সোমানীক আমি ক'লোঁ। গৌৰৱ সোমানী নিজে দুখিত আৰু এই দুখিতৰ কাৰণে ফেচবুকত যোৱাকালি ৰাতি আমাক গোটেই অসমত মিডিয়া মাধ্যমেৰে সবকে অৱগত কৰিলে যে মই ডেৰগাঁৱত যিটো ঘটনা হ'ল, আমি যিটো শিৱসাগৰ যিটো কেছ দিছিলোঁ সেইটো উঠালোঁ আৰু তাৰ কাৰণে মোৰ গোটেই ডেৰগাঁও ৰাইজৰ ওচৰত মই দুখিত আৰু ভৱিষ্যতে মই এনেকুৱা কোনো এটা কাম নকৰোঁ যাৰ কাৰণে আমাৰ ডেৰগাঁও ৰাইজ দুখিত হ'ব বুলি সেইটোৱে মানে আমাক পূৰা এছুৰেঞ্চ দিছে। লগতে মই চেম্বাৰৰ ছেক্ৰেটাৰী প্ৰদীপ কাবৰাই কৈছোঁ যে আমাৰ গোলাঘাট জিলাৰ ভিতৰত ডেৰগাঁওখন অতি শান্তিপ্ৰিয় জেগা। আমাৰ এই ডেৰগাঁৱৰ পৰা এনেকুৱা এটা ধুনীয়া মেছেজ যাব লাগে গোটেই অসমত যে ইয়াৰ ভাতৃত্ববোধ যিটো আছে, যিটো মিলাপ আছে, আমাৰ যিটো প্ৰেম আছে, সেইটো সদায় তেনেকৈ থাকিব লাগে, আগত আৰু ভাল হ'ব লাগে। এই মেছেজটো আমাৰ ডেৰগাঁৱৰ পৰা যাব লাগে আৰু এই কথাটো মই আমাৰ গোটেই দল সংগঠনত মই কৈছোঁ। মোৰ ফালৰ পৰা এইটো অনুৰোধ, যিটো সংঘাত আছিলে দল সংগঠন বা গৌৰৱ সোমানীৰ লগত যিটো সংঘাত আছিলে, সেই সংঘাতটো আজি আমাৰ ইয়াতে এইটো সমাপ্তি হৈছে। ইয়াৰ কোনো একো ক'ব নোৱাৰে যে গৌৰৱ সোমানীয়ে কি কৰিলে বা আমাৰ সংগঠনে কি কৰিলে। গোটেই ডেৰগাঁও সমাজৰ কাৰণে এইটো গৌৰৱৰ কথা যে আমি গোটেইখিনি মিলি ধুনীয়াকৈ আলোচনা কৰি আমি আজি এইটো সিদ্ধান্তত উপনীত হৈছোঁ। প্ৰথম কথাটো হৈ গ'ল, গৌৰৱ সোমানী নামৰ যোনজন ব্যক্তি আচলতে অসম আৰু অসমীয়া নামৰ সত্তাটোৰ ওপৰত যি আক্ৰমণ আনিছিল, তাৰ বিৰুদ্ধে আমি গোলাঘাট জিলাৰ ১২টাকৈ জাতীয় জনগোষ্ঠীয় সংগঠনে ডেৰগাঁৱত, গৌৰৱ সোমানী যিহেতু ডেৰগাঁৱৰ এজন ল'ৰা, তেখেতৰ বিৰুদ্ধে আমি ইয়াত আচলতে এখন সংগ্ৰাম আৰম্ভ কৰিছিলোঁ আৰু সেই সংগ্ৰামৰ প্ৰতি আচলতে সন্মান জনাই আৰু সেই সংগ্ৰামৰ আচলতে তেখেতসকল নিজেই পৰাজয় স্বীকাৰ কৰি তেখেতসকলে ডেৰগাঁওবাসী, সমগ্ৰ ডেৰগাঁওবাসী ৰাইজৰ লগতে গোলাঘাট জিলাৰ প্ৰতিটো দল সংগঠনৰ ওচৰত তেওঁলোকে নিজৰ ভুলৰ বাবে আচলতে তেওঁলোকে দুখ প্ৰকাশ কৰিছে আৰু আমি প্ৰতিটো দল সংগঠনে বৰ্তমান সময়ত তেওঁলোককে হওক বা গৌৰৱ সোমানীক এটা কথা কৈছোঁ যাতে তেওঁ পুনৰবাৰ এনেধৰণৰ ভুল নকৰে, তাৰ বাবে আমি প্ৰতিটো দল সংগঠনে তেখেতক দাবী জনাইছোঁ। গৌৰৱ সোমানী নামৰ ব্যক্তিজনৰ বিৰুদ্ধে বিভিন্ন জাতীয় জনগোষ্ঠীয় সংগঠনৰ যি প্ৰতিবাদ হৈছিলে আৰু ৭২ ঘণ্টা সময়সীমা যি দিয়া হৈছিলে, এই ৭২ ঘণ্টা সময়সীমা পাৰ নহওঁতে আচলতে গৌৰৱ সোমানী নামৰ ব্যক্তিজনে আমাৰ বিভিন্ন দল সংগঠন তথা ডেৰগাঁওবাসী ৰাইজৰ আগত তেওঁ ক্ষমা যাচনা জনাইছে আৰু ভৱিষ্যতৰ দিনত এনেকুৱা ধৰণৰ অসমীয়া বিৰোধী কাম কৰাৰ পৰা বিৰত থাকিম বুলি আচলতে আমাক জনাইছে তেওঁলোকৰ প্ৰতিনিধিয়ে। আৰু এটা সুন্দৰভাৱে সুলভভাৱে আমাৰ যি আচলতে আন্দোলন হৈছিলে আমাৰ বিভিন্ন জাতীয় জনগোষ্ঠীয় সংগঠনৰ নেতৃত্বত, এই সংগঠনৰ যি প্ৰতিবাদ হৈছিলে, সেই প্ৰতিবাদটো আজিৰ দিনটোত আমি আনুষ্ঠানিকতাই আচলতে সমাপ্ত হৈছে বুলি ঘোষণা কৰিছোঁ আৰু গৌৰৱ সোমানী নামৰ ব্যক্তিজনে আমাৰ ওচৰত যি ক্ষমা প্ৰাৰ্থনা জনাইছে তেওঁলোকৰ প্ৰতিনিধিয়ে, আমি তেওঁলোককো এটা কথা স্পষ্টকৈ জনাই দিছোঁ যে পৰৱৰ্তী সময়ত যাতে তেওঁলোকে কোনো ধৰণৰ অসমীয়াৰ প্ৰতি যাতে কোনো ধৰণৰ কুটাৰঘাত সনাৰ কাম নকৰে, তেনে ক্ষেত্ৰত কিন্তু তেওঁলোকক চাই থাকিম বুলি আমি স্পষ্টকৈ আমাৰ মতামত দাঙি ধৰিছোঁ। নিশ্চিতভাৱে সেইটোও জনাইছে যে বিভিন্ন আইনী মেৰপেচৰ বাবে আচলতে গৌৰৱ সোমানী ইয়াত উপস্থিত হ'ব পৰা নাই আৰু তেওঁক তেনে ক্ষেত্ৰত তেওঁ পৰিয়ালবৰ্গ তথা তেওঁ বিশেষ ডেৰগাঁও দুই এজন নিজৰ পৰিয়াল সম্বন্ধীয় ব্যক্তিক আচলতে এই সভালৈ পঠিয়াইছিল।